Ronos Pegu Murdabat. BJP Sarkar High High Dhonit Uttal Dhemazi. BJP Sarkar Hushiyar. Hushiyar, Hushiyar. Chukan Bibhag Murdabat. Murdabat, Murdabat. Chukan Bibhag Lei Shei Shei. Lei Lei Shei Shei. Ziyadhal Nodit Nirmyoman Mathaurir Kam Khiprotare Sheh Kora Sisibor Gaon Gelwat Solitoka Ronthon Gesor Surang Beha Bondho Kora Aru Dhemazi Tinialir Pora Zua Bhogno Pray Padmanath Gohai Borua Pot Punor Nirman or Dapit, Budbare Ohom Zatiotabadi Zuaporikodor, Dhemazi Zilla Homitur Utugot, Kasari Moitan or Homipod, Dughontia Obost and Tormokot Kart Jacuzzi Rupayan Kore. বানমুক্ত অসম কথা কোৱা চৰকাৰখনৰ দিনতে আজি জিয়াধল আৰু কুমতিয়া জি মঠাৰী কাম সম্পূৰ্ণ হোৱা নাই একমাত্ৰ ঠিকাদাৰ কোম্পানীসকলে জি ধৰে লেহেমিয়া গতিয়ে কাম আগবঢ়াইছে হে কাৰণে এই মঠাৰীকিটা কাম সম্পূৰ্ণ হোৱা নাই হে কাৰণে আমি কৈছো যে এই ঠিকাদাৰ জি হম কোম্পানী জড়িত আছে হে সকলৰ ওপৰত বিহিত ব্যৱস্থা লব লাগে আৰু হিগ্ৰে মঠাৰী কাম সম্পূৰ্ণ কৰিব লাগে যেতিয়া বাৰিখা পালেহি আজি যদি এই মঠাৰী হম কাম সম্পূৰ্ণ নহয় ইয়া অঞ্চলৰ বখবাক কৰা জনসাধাৰণৰ জীৱন আৰু সম্পত্তি পটা সুনিশ্চিত নহব সেখানে হিগ্ৰে এই মঠাই সমূহ নিৰ্মাণ কৰি তেখেতলোকৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা সুনিশ্চিত কৰিব লাগে আৰু আপোনালোকে জানে এটা যোগান বিভাগ থকাৰ পাছতো ধেমাজি শিশিবগাঁও গেলুৱাত আপোনাৰ ৰন্ধন গেছৰ যি ৰমৰমীয়া চোৰাং ব্যৱসায় চলাই আছে ইয়াক পুলিয়ে পোখাই উৎখাত কৰিব লাগে আৰু ইয়াৰ লগত যিসকল ব্যৱসায় জড়িত হৈ আছে সেইসকলক চিনাক্ত কৰি কঠোৰৰ পৰা কাঠোৰ শাস্তি প্ৰদান কৰিব লাগে আৰু দ্বিতীয়তে হৈছে লোক নিৰ্মাণ বিভাগ আৰু ধেমাজি পৌৰসভা থকাৰ পাছতো যি ন পদ্মনাথ গোহাঁই বৰুৱা পথ সেইটো তেখেতলোকক আমি যেতিয়া বাৰম্বাৰ আবেদন নিবেদন কৰিছোঁ তৎসত্বেও তেওঁলোকে এৰা যি গা এৰা মন্তব্য প্ৰকাশ কৰিছে এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত সেইকাৰণে আমি এই পথটো শীঘ্ৰে নিৰ্মাণৰ দাবীত আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ যিহেতু এই পথটোৰ লগত যিসমূহ বিদ্যালয় আৰু মহাবিদ্যালয় তথা কাৰ্যালয় আছে তৎসত্বেও কিন্তু তেখেতলোকে এই পথটো যিধৰণে গুৰুত্ব দিব লাগিছিলে গুৰুত্ব নিদিয়াৰ কাৰণে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু আগন্তুক দিনত যদি শীঘ্ৰে এই পথটো নিৰ্মাণ নকৰে আমি ধাৰাবাহিকভাৱে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিম সংগঠনটোৰ কৰ্মীসকলে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদস্থলী এই প্ৰতিবাদস্থলীৰ পৰাই জাতীয়তাবাদী যুৱ পৰিষদক সকিয়নি তিনিওটা দাবী পূৰণ নকৰিলে ৰাইজৰ সহযোগত তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব তেখেতলোকৰ দৰমহা দিবলৈ পইচাই নাই আৰু তেখেতলোকে নিযুক্তি প্ৰদান কৰিছে ক'ৰ পৰা কৰিছে আমি নাজানো এতিয়ালৈকে তেখেতলোকে অৰুণোদয়খিনিকে সম্পূৰ্ণ কৰিব পৰা নাই এই প্ৰতিবাদী কাৰ্যসূচীটো যে বিজেপি চৰকাৰখন সম্পূৰ্ণ ব্যৰ্থ হৈছে তেখেতলোকে আধাৰশিলা স্থাপন কৰে তেখেতলোকৰ কামবিলাক সম্পূৰ্ণ পূৰ্ণাংগ নহয় এতিয়া কুমতীয়া ৰাস্তাটোকে ধৰক আপোনালোকে তেখেতলোকে ট্ৰেক্টৰেদি কাম কৰিছে আৰু অনাগত দিনত ট্ৰেক্টৰে কাম কৰিলে বানপানী আহি পাব আৰু ৰাস্তাটো যিখিনি ধন অপচয় হৈছে সেইখিনি পুনৰ চৰকাৰে ঘূৰাই নাপাব আৰু দুই নম্বৰতে সৌদিনাখনি গেলুৱাত যিটো ৰন্ধন গেছ যাৰ কাৰণে আমাৰ দুখীয়া ৰাইজে হাহাকাৰ খাবলগীয়া হয় সেই অৰুণাচললৈ যোৱা ট্ৰাকখনৰ পৰা গেছ চিলিণ্ডাৰ লৈ থকা সময়ত পুলিচে দেখাৰ অৱস্থাটো আজি তাৰিখত মনোজ দত্ত নামৰ সেই দুৰ্ধৰ্ষ দুৰ্বৃত্তজন পলাতক অৱস্থাত আছে তেওঁক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে অন্যথা অসম জাতীয়তাবাদী যুৱ পৰিষদে বহি নাথাকে ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আৰু এইটো অনুজ্ঞা দিছোঁ যে তেখেতলোকে আঁচনি ৰূপায়ণত সম্পূৰ্ণ ব্যৰ্থ যিহেতু ধেমাজি মেডিকেল যিখন মহাবিদ্যালয় সেইখনৰ যি দ্ৰুতগতিত কাম আগবাঢ়িব লাগে তাৰ কাম আগবঢ়া নাই বিভিন্ন শিক্ষা ক্ষেত্ৰতে হওক তাতো বেমেজালি আৰু বিভিন্ন মঠাইৰ ক্ষেত্ৰত হওক সেইবিলাকো ছিন্ন বিচ্ছিন্ন হৈ গৈছে বাৰিষাৰ আগত গতিকে তেওঁলোকে ব্যৰ্থ হৈ পানি তেখেতলোকে সমস্যাবিলাক ইছ্যু কৰি বেলেগ ড্ৰাইভাৰত পৰিণত কৰি আমাৰ দুখীয়া জীৱনত হেতালি খেলিছে কিন্তু তেখেতলোকে মনত ৰখা উচিত ছাদ্দাম হুছেইনেও গাঁতৰ তলত সোমাই ৰক্ষা পোৱা নাছিলে গতিকে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজি এই প্ৰতিবাদৰ থ্ৰুৱেদি সকনি যোগাই দিছোঁ যে তেখেতৰ এই দম্ভালি আৰু বেছিদিন নাথাকিব অনতিপলমে তেখেতৰ আঁচনি সফল ৰূপায়ণ কৰক অন্যথা অসম জাতীয়তাবাদী যুৱ পৰিষদে ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম ধেমাজিৰ পৰা অশ্বিনী কুমাৰ দুৱৰাৰ ৰিপৰ্ট দা ষ্টাৰ ৱেভ এডমিশ্যন গয়িং অন ফ'ৰ ইয়াৰ্ছ বি ফাৰ্ম টু ইয়াৰ্ছ ডি ফাৰ্ম কৰ্চেছ এট হুদা গ্ৰুপ অফ ইনষ্টিটিউচনছ এফিলিয়েটেড টু শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ গুৱাহাটী এপ্ৰুভ বাই ফাৰ্মাচি কাউন্সিল অফ ইণ্ডিয়া নিউ দিল্লী বেষ্ট ডেডিকেটেড এণ্ড ট্ৰাষ্টৱৰ্থি ফাৰ্মাচিউটিকেল ইনষ্টিটিউট অফ নৰ্থ ইষ্ট ইণ্ডিয়া হুদা গ্ৰুপ অফ ইনষ্টিটিউচনছ কানুৱামাৰী চামগুৰি নগাঁও আছাম পিন 78214 ইমেইল কলেজ অফ ফাৰ্মাচী c@gmail.com কণ্টেক্ট নম্বৰ 8638215038 9100115460 বেষ্ট এণ্ড এক্সপিৰিয়েঞ্চ ফেকাল্টি প্ৰিন্সিপাল কোৱালিটেটিভ লিডাৰশ্বিপ
Huda Group of Institutions, Premier Pharmacy Institute of Northeast India, Comfortable, Affordable, Separate Hostel for Girls and Boys Students also available. Only limited seats are available at Huda Group of Institutions, Kanwamari Samguri Nogao, Assam, PIN 72140. Contact number 86382-15038/910115460.